তবে এই মুহূর্তত লৈ আহিছো এটা গুরুত্বপূর্ণ খবর। এগৰাকী প্ৰসূতিৰ মৃত্যুক কেন্দ্ৰ কৰি নলবাৰীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। এগৰাকী প্ৰসূতিক ভৰ্তি কৰোৱা হৈছিল খুশ্ৰহা নামৰ এখন হাস্পতালত আৰু এটি পুত্ৰ সন্তান জন্ম দিয়াৰ পাছতেই প্ৰসূতিগৰাকীৰ মৃত্যু হ'ল আৰু তাৰ পাছতেই পৰিস্থিতি উত্তপ্ত। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। এগৰাকী প্ৰসূতিৰ মৃত্যুক লৈ নলবাৰীত উত্তপ্ত পৰিস্থিতি। সহকারী অধ্যাপিকা ডক্টর রুমি কাকতি নামৰ প্ৰসূতিগৰাকীক ভৰ্তি কৰোৱা হৈছিল এখন চিকিৎসালয়ত আৰু তাৰ পাছতেই এটি পুত্ৰ সন্তান জন্ম দি প্ৰসূতিগৰাকীৰ মৃত্যুক সাৱতিবলগীয়া এক পৰিস্থিতিৰ উদ্ভৱ হ'ল। প্ৰসূতিগৰাকীৰ মৃত্যুক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। বৃহস্পতিবাৰে এটি পুত্ৰ সন্তান জন্ম দিছিল প্ৰসূতিগৰাকীয়ে। প্ৰসূতিগৰাকীৰ মৃত্যুক লৈ এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে নলবাৰীত। সন্তান জন্ম দিয়াৰ পাছতো মহিলাগৰাকীৰ স্বাস্থ্য সুস্থ হৈ আছিল, কিন্তু হঠাৎ মৃত্যুক সাৱতিবলগীয়া হোৱা ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ নলবাৰীত। কিন্তু হঠাৎ প্ৰসূতিগৰাকীৰ মৃত্যু হোৱা বুলি জনালে চিকিৎসালয় কৰ্তৃপক্ষই আৰু তাৰ পাছতে পৰিস্থিতি হৈ পৰিল উত্তপ্ত। নলবাৰীৰ শুশ্ৰূষা হাস্পতালত ভৰ্তি কৰোৱা হৈছিল প্ৰসূতিগৰাকীক। প্ৰসূতিগৰাকীক খুশ্ৰহা নামৰ হাস্পতালখনত ভৰ্তি কৰোৱাৰ পাছতে এটি পুত্ৰ সন্তান জন্ম দিছিল প্ৰসূতিগৰাকীয়ে। প্ৰসূতিগৰাকীয়ে এটি পুত্ৰ সন্তান জন্ম দিয়াৰ পাছতেই স্বাস্থ্যৰ অৱস্থা ঠিকেই আছিল আৰু তাৰ পাছতেই চিকিৎসালয় কৰ্তৃপক্ষই জনালে মৃত্যু হোৱা বুলি। চিকিৎসকৰ ভুলৰ বাবে এই কাণ্ড সংঘটিত হ'ল বুলি ইতিমধ্যেই সন্দেহ প্ৰকাশ কৰা হৈছে। চিকিৎসক জয়ন্ত দাসৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে প্ৰসূতিগৰাকীৰ পৰিয়ালে। উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চিকিৎসালয়ত এক প্ৰকাৰ যুদ্ধংদেহী পৰিৱেশ, যাৰ ফলশ্ৰুতিত মোতায়েন কৰিবলগীয়া হ'ল আৰক্ষী। আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ বাধ্য। কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ৰ অধ্যাপিকা আছিল ডক্টৰ ৰুমি কাকতি। ডক্টৰ ৰুমি কাকতি নামৰ প্ৰসূতিগৰাকীৰ মৃত্যুক কেন্দ্ৰ কৰি এতিয়া নলবাৰীত এক প্ৰকাৰ উত্তপ্ত পৰিস্থিতি। কেতবোৰ দৃশ্যাংশ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। নলবাৰী আৰক্ষীক খবৰ দিয়াৰ পাছতে নলবাৰী আৰক্ষী উপস্থিত হ'ল। ইতিমধ্যে জিলাখনৰ আৰক্ষীয়ে উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে। খুশ্ৰহা নামৰ হাস্পতালখনত ইতিমধ্যেই তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰক্ষীয়ে আৰম্ভ কৰিছে। পৰিস্থিতি উত্তপ্ত হৈ পৰিছে। ডক্টৰ ৰুমি কাকতি নামৰ এগৰাকী প্ৰসূতিক ভৰ্তি কৰোৱা হৈছিল হাস্পতালখনত। এটি পুত্ৰ সন্তান বৃহস্পতিবাৰৰ দিনটোত জন্ম দিছিল প্ৰসূতিগৰাকী আৰু তাৰ পাছতেই মাতৃৰ অৱস্থা আছিল টনকিয়াল। আৰু মাতৃৰ অৱস্থা টনকিয়াল হৈ থকাৰ পাছতো হঠাৎ চিকিৎসালয়খনৰ কৰ্তৃপক্ষই পৰিয়ালৰ লোকক খবৰ দিছিল প্ৰসূতিগৰাকীৰ মৃত্যুৰ বাতৰি দিয়াৰ পাছতেই পৰিস্থিতি উত্তপ্ত হৈ পৰিল। চিকিৎসকৰ ভুলৰ বাবে এনেধৰণৰ কাণ্ড সংঘটিত হৈছে বুলি ইতিমধ্যে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে। দৃশ্যাংশ দেখুৱাই দিছোঁ। উপায় নাই।